গুড ইভিনিং গাইজ, কাৰণ নমস্কাৰ, খুলুম বাই কুংগুক চুদুং সকলকে মোৰ ফালৰ পৰা। এতিয়া মই ফিল্ডলৈ গৈ আছোঁ আৰু মোৰ আগৰ ব্লগত মই কৈছিলোঁ যে ৰানিঙৰ ভিডিঅ' আহিব নেক্সট ভিডিঅ'ত। চ' সেইকাৰণে আজি মই যেনেকা হ'লেও মানে ৰানিঙৰ ভিডিঅ'টো লৈ আনিছোঁ, কাৰণ মই বহুত দিনেই হৈ গ'ল ফিল্ডলৈ যোৱা নাই, প্ৰায় দুসপ্তাহমান হ'ল চাগে মই ফিল্ডলৈ নোযোৱা। আৰু আজি বতৰটো ভালেই, ইয়াত দেখিব পাৰে নহয় একো বৰষুণ চৰষুণ দিয়া নাই, একদম পুৰা বতৰটো ভাল আছে। চ' সেইকাৰণে ওলালোঁ, বাকী পাছত বৰষুণ দিবও পাৰে, সেইকাৰণে এয়া কিৰি বেগ লৈ গৈ আছোঁ। এইপিনে দেখিব পাৰে মই, কাৰণ বহুত দিনে হৈ গ'ল ফিল্ডলৈ নহা, এইপিনে চব মানে বানপানীয়ে হৈ গ'ল। আমাৰ পিনে বানপানী হয় কেতিয়াবা, কিন্তু ঘৰ দুটাত মানে পানী নোসোমায়, মানে ৰাস্তাত পুৰা পানীয়ে পানী হৈ যায়। ছোৱালী মই অকলে, আমাৰ গাঁৱৰ ছোৱালীকেইটা মানে আধা পগুৰা, সিহঁতৰ যেতিয়া মন যায় তেতিয়াহে আহে, কিন্তু মই মানে মোৰ যেতিয়া সময় থাকে ন ৰেগুলাৰ আহিম বুলি ভাবোঁ, কিন্তু সময় নাথাকে। এতিয়াও মানে পুৰা দোকানত পুৰা ৰেডি চেডি কৰিহে মই ওলাই আহিলোঁ, আৰু আজি মানে সোনকালে বিক্ৰী বাৰ্তা হ'ল, চ' সেইকাৰণে ওলাই আহিলোঁ। গাইজ, আমাৰ চেফটি, যদি পিছত বৰষুণ পৰে তেন্তে আমাৰ টেনচন নাই, সেয়া মোবাইলটো ইয়াৰ ভিতৰতে সোমাই দিম আৰু। গাইজ, আমি ফিল্ডলৈ আহি পালোহি, আৰু এই ফিল্ডত এতিয়া কোনেও নাই বাৰু, চবে এতিয়া ৰাস্তাতে আছে, চবে বুলি ক'ব নোৱাৰি, আমাৰ ফিল্ডত ইমান মানুহ নাথাকে। এইপিনে দুজন এয়া দাদা হৰিছ আৰু এইপিনে আহি আছে, আপোনালোকক দেখাই থাকিম যিমান পাৰোঁ। আৰু মোক বহুতেই কমেণ্ট কৰিছিলে যে মোৰ ৰানিঙত কিমান টাইম, লঞ্চ আপত কিমান, আপোনালোকক আজি গোটেইখিনি জনাই আছো। চ' চাই থাকক ভিডিঅ'টো। এই আমাৰ লং জাম্পৰ জেগাটো পানীয়ে পানী হৈ গ'ল, কেনেকৈ মাৰিম আজি, মৰাটো নহ'ব চাগে। বিমল দা, খবৰ কষ্ট ছ, গাইজ মাত্ৰ টু ৰাউণ্ডহে হৈছে মোৰ, এতিয়া আকৌ মই ৰানিং কৰিম। উমাকে বহিন গংগা উমা ভাগে গা তো আগু দিকে ভাগবি, না হলে পিছু দিকে, মই তো আগু দিকে গেলে সিঙ্গল নাই করব। গাইজ আমার এই নতুন নতুন এক্সারসাইজ বানাই
আমার অবস্থায় কার সাথী হয় নদীনেশ দা সাথী তো কার ধরে হয় আনিছো ঘরের পরা বরখুন কারণে মানে পুরা টাইট হয়ে গেছে আর আজি সাগে মরাটো কি হব না জানো আর এপিনে সবে ওয়াটকট করে আছে আর এইটো হচ্ছে মোর জগা মানে মই ইয়াতে মারো আর এটি কিমান সৈধ করলে গাইছে এ দাদাহতে বহুত কষ্ট করলে আর এটা মই লং জাম্প মারিম দেই আর কিমানকে হে মোর লং জাম্প আপনাদের পাছত জনাই আছো বারো এদিন যে পিছল হবে পিছল ঢুক যা রে ঢুক যা এটা মারসিগন নাই পারে চুতিয়া ইয়ার মোর লঙ্কা সমজা মরা হল এটা কিমান মারিছো মাংস গোটেইখিনি জনাই আছো বাৰু আজি মোৰ আহিছে চৈধ গাইজ মই বহুত দিনৰ মূৰত মাৰিছোঁ দুসপ্তাহ হ'ল মই মৰাই নাই আৰু ফিল্ডলৈ অহা নাছিলোঁ গাতে একেবাৰে মানে ভাৰী ভাৰী লাগিছে প্ৰথম মাৰিছোঁ তেতিয়া মোৰ বাৰ আহি গৈছে তাৰপিছত মাৰিছোঁ মাৰিছোঁ তেতিয়াহে মানে গাটো অকণমান মানে হালকা হালকা লাগিছে তেতিয়াহে মোৰ চৈধকে গৈছে তো আপনাদের কিমানকে মারে কমেন্ট করে জানাবো দেই পাম একটা নতুন ভিডিও দিলে তার কারণে টাটা বাই বাই।